হেল্ল' বন্ধুবাসীসকল, আজি মই এটা বিশেষ কাৰণত বিশেষ জেগাত যাম। আজি আপোনালোকক মই দেখাবলৈ যত্ন কৰিম। আমাৰ এতিয়া বাৰিষা ছিজন আহিছে, বৰষুণ পৰিছে। আগৰ আমাৰ দিনৰ যোনটো মানে হাল বাওঁতে হওক বা গাঁও অঞ্চলত বিশেষকৈ এইটো ব্যৱহাৰ কৰা হয়, আজিকালি এইটো আচলতে সজাই থোৱা হিচাপে ব্যৱহাৰ কৰা দেখা যায়। বস্তুটো হৈছে জাপি। আপুনি টাইটেলটো দেখিছে চাগে। এতিয়া জাপি কেনেকৈ বনায় তাক আজি আপোনাৰ ভিডিঅ'টো মই সম্পূৰ্ণ দেখাম। ষ্টাৰ্টিঙৰ পৰা লাষ্টলৈ কেনেকুৱা ষ্টাইলত বনায় বাঁহেৰে, গতিকে ভিডিঅ'টো মানে আপোনাৰ দেখাবলৈ মই ওচৰৰ নিচাজনৰ ঘৰত যাব লাগিব। গতিকে চাইকেল টাইকেল চব ৰেডি হৈ গ'লা? গতিকে মই সাধাৰণতে চাইকেলেই প্ৰিফাৰ কৰোঁ। মানে যাবলগীয়া জেগা হ'লে আমি চাইকেল লৈ যাব লাগে। এইটো ফিউল ছেভিং বোলা বস্তুত আছে। আমি ফিউলবিলাক ছেভ কৰিবলৈ সদায় যদি যাব পৰা জেগাটো সদায় চাইকেলখন লৈ যাবলৈ আপোনালোকে যত্ন কৰক। আৰু ব'লক তালৈ যাওঁ, দেৰি কৰি নাথাকোঁ। তাতো চাগে বনাই আছে চাগে। ব'লক তালৈ যাওঁ। এইবিলাক গাঁৱৰ ৰাস্তা দেখিছেই, কেনেকুৱা বোকা পানীয়ে ভৰা। এনেকৈ 200-300 কিলোমিটাৰ গৈ থাকিলে মই মেইন ৰাস্তাত উঠিমগৈ। তাৰপৰা 3 কিলোমিটাৰ যোৱাৰ পিছত গৈ পিনি মই তাত পামগৈ। এইফালে আমাৰ নদীখন আছে, এইফালে ফেনে ফটোকাই গোটেই নদীখন বাঢ়ি আহে। আগৰ পৰা নদীখন ভালদৰে ওলাব, গতিকে অকণমান স্পীড চাইকেলখন মাৰি মেলি মই আপোনালোকক নদীখন দেখাবলৈ যত্ন কৰোঁ। আমাৰ গাঁৱৰ নদীখন, এইখনতে সাঁতুৰিবলৈ শিকিছিলোঁ। নেক্সট ভিডিঅ'ত মই আপোনালোকক কেনেকৈ কম সময়ৰ ভিতৰত আপোনালোকে সাঁতুৰিবলৈ শিকিব তাক দেখাম। সেইটো চাব পিছত। এইখনে আমাৰ নদীখন, ধুনীয়া পৰিৱেশ, ভাল লাগে। নাও চাও চলাই একদম গা চা ধুই, কেতিয়াবা পানী ফেনে ফুটুকাই বেয়া কেনে বাঢ়িছে কাৰণে সাঁতুৰিবলৈ বেয়া হ'ব। সেইটো আৰু বেছি দেখাই নাথাকোঁ গাঁও এইখিনি, এইডোখৰ পৰা ইটাৰ পৰা আমাৰ ৰাস্তাটো বেছি দেখাই নাথাকোঁ। ভিডিঅ'টো বহুত লম্বা হৈ যাব, গতিকে এইডোখৰ এইখিনিতে মই পোষ্ট কৰি দিওঁ ভিডিঅ'টো, আৰু তালৈ মই গৈ থাকোঁ। ফাইনেলি মই তাত পালোহি, এখন চাইকেলখন থৈ ল'লোঁ। তাৰপৰা এয়া হৈছে আমাৰ নিচাহঁতৰ ঘৰ। বৰ ধুনীয়াকৈ আটোম টোকাৰিকৈ সজাই থৈছে। এইফালে ইয়াত এইটো বনচাই দুজোপা আছে কলহত। এইজোপা কিমান এজ হ'ল নিচা? 15 বছৰ বনচাই। এইফালে এজোপা বনচাই আছে। বনচাই বস্তুটো কি হয়, বনচাই বাৰু মই পিছত আপোনালোকক ভিডিঅ'ত দেখাম পিছত। তাৰপৰা এইফালেতো বাঁহৰ ধুনীয়া ডাষ্টবিন, চেনিটাইজাৰ আছে। প্ৰথম কথা হ'ল মই এইটো এনেকৈ লগাই লওঁ। লগাই ল'লোঁ, এইটো বহুত ভাল কাম কৰিছে। কোনোবা আহিলে ঘপককৈ লগাই ল'বলৈ। আৰু মই যোনটো বিষয়ত বনাম বুলি কৈছোঁ, আপোনালোকে দেখিছে এইখিনি বনাই থৈছে, মানে এনেকৈ এইখিনি কেনেকৈ গুঠিছে সেইখিনি কথাও পাতিম এতিয়া। প্ৰথমে মালকেইটা মই বস্তুকেইটা মানে জাপিকেইটা এনেকৈ দেখাই লৈছোঁ। এইটো মিনি জাপি, এইটো সাধাৰণতে ব্যৱহাৰ কৰিবৰ কাৰণে একদম ধুনীয়াকৈ। আৰু এইখিনি প্ৰচেছত এইখিনি চলি থকা কামখিনি। তাৰপৰা আৰু ওপৰত আচলতে টকৌপাত দিয়া নাই, নাহৰ পাতে বনাই থৈছে। নাহৰ পাতহে দিব, গতিকে নাহৰ পাতটো এইফালে আপাই নাহৰ পাত ছিঙি আছে, আৰু এইফালে বাঁহ চুচি আছে। কেনেকৈ চুচিছে কি সেইখিনি কথা বুজিম পিছত। আৰু এইফালে এইটো বনাই থোৱা এটা হওক হয় এইটো জাপি, মানে আপোনালোকে এইটো ওচৰৰ পৰা মই দেখাইছোঁ, এইটো মানে নাহৰ পাতখিনি ইয়াত সম্ভৱ, ইয়াত দুটা প্ৰলেপ আছে নহয়, তলৰ মাজত মানে নাহৰ পাতখিনি সম্ভৱ ভৰাই দিব। এইখিনি কেনেকৈ ভৰাই এইখিনি কথা পাতিম। এতিয়া এইফালে আপুনি এইখিনি নাহৰ পাতখিনি কাটি আছে, এইখিনি মাজত জাপি জাপি হেৰি কৰা হ'ব ন? এইখিনি বাঁহৰ হেৰি আকৌ এনে কাটি থোৱা আছে, তাৰপৰা এনেকুৱা কৰিব চুচি মেলি কটাৰীয়ে, তাৰপৰা এনেকৈ বব। সেই বোৱাখিনি কেনেকৈ বয়, সেই প্ৰথমৰ ষ্টাৰ্টিংখন অকণমান চালে আমি এতিয়া কথাটো বুজিম কেনেকৈনো বোলে। নিশা আপুনি এতিয়া প্ৰথমতে কেনেকৈ দেখো বোৱাডোখৰ মোক দেখাই দিব নি অকণমান, এনেকুৱা দুডালমান লৈ পিনি যদি পাৰে মানে দেখাই দিব লাগিব। দেখাই দিয়কচোন মানে প্ৰথমে ষ্টাৰ্টিং বোৱাডোখৰ। নাই ওপৰফালে যে এইটো এনেকুৱা ওপৰফালে হৈ গ'ল যে, সেই বস্তুটো মানে পোনে প্ৰথম কেনেকুৱা কয় সেই ষ্টাৰ্টিংখন অকণমান দেখাই দিয়কচোন। এইটো উলিয়াবলৈ হ'লে ইয়াৰ চাইজো হয়, কেতিয়াবা চজু ল'বলগীয়াও হয়। মানে আপুনি চাইজো চাৰিডাল লৈ পিনি বনাম বুলি ক'লেও বনাব পাৰিব, ছজাল লৈ পিনি বনাম বুলি ক'লেও বনাব পাৰিব, হয় নহয়? এতিয়া আমাৰ ফৰ্মা নাইতো, হয় আমি আঁঠুটোতে হেৰি কৰি পিনি মানে সাধাৰণতে আমি দেখোঁ মিস্ত্ৰীসকলে বহুত অংগ প্ৰতংগ লৈ ফুৰে, গতিকে ইয়াত ফৰ্মা নাই কাৰণে আমাৰ অংগ শৰীৰৰ অংগ প্ৰতংগখিনিয়ে এটা ফৰ্মা ৰূপ লৈ লৈছে। আৰু মানে আৰু এইটো ভালেই হৈছে, মানে কাৰণ দেখিছে এইটো ঘূং খোৱা মানে ত্ৰিভুজটো লিখিয়া মানে ওপৰফালে শংকুটো লিখিয়া, সেইটো এটা ফৰ্মাৰ আগতে লৈ লৈছে। আপুনি এইখিনি এনেকৈ ভৰালে ন, মানে সেইফালৰ পৰা দুডাল এনেকৈ ভৰালে, এইফালৰ পৰা দুডাল এনেকৈ ভৰাই পিনি এই প্ৰথমে এযোৰ এযোৰ কেনে দুডাল মানে এযোৰ এযোৰ কেনে ভৰাই মেলি আপুনি এই শ্বেপটো দি ল'ব, শ্বেপটো দি ল'ব। তাৰপিছত
তারপর ক্রমান্বয়ে এখিনি পিছরখিনিও মানে ভরা গিয়ে থাকবে হয় না, তারপর তলফানে গুঠি গিয়ে থাকলে লাস্টত গিয়ে পিনি ই এখেতর রূপ লোবগে হয় না। তারপর যে পুনে প্রথম তো মানে এটা খাপে হব ন, এটা এটা বনাই লব হয় না, তারপর আর এই লিখে আর এটা বনাব মানে মাজত নাহর পাতখিনি ভরুয়া হব হয় না। কথাটো তেনেকা মানে এটা আপনার মানে এই মানে কিমান কিমান দীঘল এই মানে এফুট মান দীঘল হবনে, এফুট এফুট ডেফুট হয় না, এই আগলি বা লওয়া গুড়ি বা লওয়া কিনা কথা আছে নি? এই মাজর বাঁধ হয় গুড়ি বাঁধ আমার প্রয়োজন নাই। মাজলি মাজর মাজর পাত দীঘল বাঁধ হলে ভাল লাগে, কাঠিটা বাঁধ হব লাগে মানে কি আঠিটা মানে কাঠি বাঁহর ভাগ আছে মানে হয়। এটা গম পালো বাঁহ লয়ও বহুত কথা আছে, যে চালনি বাবলেও বেলেগ বাঁহ লোক ডিং ডিঙাটোর কারণে বেলেগ বাঁহ, গতি ইয়ার কারণে গতি গম পালো মাজর মাজর খিনি লৈছে বাঁহডাল হব লাগিব প্রায় তিনিবছরীয়া বাঁহ, তিনিবছরীয়া বাঁহডাল হলে কাঠি ওলাবলে ভাল আর মানে এডাল বা মানে কিমান দিন মানে কিমান বুড়া হয় মেক্সিমাম তারপর কাটি পারি মানে পাঁচ বছর লেগে থাকি যায় নি এডাল বা থাকি যায় পাঁচ বছর বহুত বছর থাকে বহুত বছর থাকে না কাটলে বহুত হয়গে ন বহুত বছর লেগে থাকে। এখিনি কথা এটা গম পালো বাঁহর বিষয়ে। এইডাল পা আপনি এটা এনেক চুচি পিনি কটাই যে ইমান সরুখানে উলিয়াত আছে যে সেখানে আপনার অসুবিধা হওয়া নাই নাকি? মানে বেলেগ সঁজুলি ব্যবহার করা নাই, কটাইখানে ব্যবহার করেছে না? এখিনি গম পালো টুপটো এনেকে আহিলে ন, এনেকে টুপটো আহিলে আপনি লিখলে এটা ভরাই মিলি আঁঠুটো পাই আপনি শেপটো দিলে দি গিয়ে থাকব, তারপর এনেক জোর জোর কেনে ভয়ে ভয়ে গিয়ে থাকব, গিয়ে পিনি এনেকা টাইপর একটা বনিলে তারপর আরো একটা বনালে, তারপর মাজত নাহর পাতখানি ভরালে, তারপর তারপর এইটো জাপির রূপ ললে, জাপিটো এবার পিঁধি দিয়েছুন পিঁধি দিয়ে আজ কি ধুনিয়া জাপি এটা একদম লোক বলে আসলে মানে ইয়াত থাকি ডাঙরও বনাম বলে বনাব পারি হয় না, বনাব পারি এই আসলে সরু কেনে দেখবলেও ধুনিয়া, মাজত নাহর পাতো আছে, এটা টকৌ পাত গছর ওপর সেইদিনা মানে ত্রিহস্ত বনাওতে কিমান কষ্ট পালো, ইয়াত একো কষ্ট নাই, নাহর পাত পেয়ে নিলে ধুনিয়া মাজত দিবলেও সুবিধা হল, এটা টকৌ পাত বিচারি থাকবলে বহুত কষ্ট হয়, গতি এইখানে আমি গোটেখিনি গম পালো। এই শেপটা ধুনিয়া দেখাইছে, এনেক শেপ এটা দিলে আঁঠুত দি পিনি এনেক ভরাই মিলি টুম বনাব জানা মানে বিশেষ হয় হয়, এটা গম পালো টুম বনাব বহুত সঁজুলি আছে, আমি বহুত বস্তু যেন ইউজ করো টুম বলেও এটা মানে আমার সঁজুলি আছে মানে বাসন টাইপ হয় ন, টুম মানে বাসন আৰু কঠিয়া কঠিয়া ধান কঠিয়া ধান থবলে যোনটো ব্যৱহাৰ কৰা হয় সেইটো নাম গম পালো টুম। এনেকে বহুত কিটা বনাই থোৱা আছে দেই, কি ধান ৰছী লগা এটা আছিলে নহয় সেইটো মই পিন্ধি চাইছোঁ দেই, একদম ভাল লাগিছেনে বাৰু মোক কমেণ্টত জনাব দেই আপোনালোকে, আপোনালোকৰ যদি পিন্ধিব মন আছে মানে এনেকে বেছি কষ্ট নহয় অলপ অলপ শিকিলে জানি ল'লে এনেকে ভৰাই মেলি শ্বেপটো দি পিনি নাহৰ পাত দুখিলামান আনি পিনি অলপ আনি পিনি ডাল এটা আনি পিনি ঘৰতে লকডাউন সময়ত আপোনালোকে সময়খিনি সৎ ব্যৱহাৰ কৰিব পাৰে, গতিকে মই ভিডিঅ'টো আৰু বেছি দীঘলীয়া কৰি নাথাকোঁ। অঁ নাহৰ পাত দেখাৰ পৰা নাহৰ পাত এনেকৈ জাপিব মানে হয় না, জাপি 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 এইটো জাপি গৈ থাকিব লাগিব, এনেধৰণে এইটো চুঙি এটা কাঠি বুলি কয় চুঙি বুলি কওঁ আমি সাধাৰণতে, তাৰপৰা সেইডাল এনেকৈ ভৰাই ভৰাব নেকি এনেকৈ মানে এইটো পানী পৰা চান্স নাই নেকি ভৰাই দিলোঁ মানে এনেধৰণে ভৰাই আছোঁ নহয় ভৰাই ভৰাই এইটো পাতটো ৰাখি গৈ আছোঁ ৰাখি গৈ আছোঁ, তাৰপৰা পিছত এৰুৱাই দিয়া হ'ব নেকি নহয় পিছত এৰুৱাই দিয়া হ'ব মানে এতিয়া গম পালোঁ মানে তাৰমানে আকৌ ইয়াত এনেধৰণে দি যাব লাগিব, ইয়াত আঠা চাঠা কিবা ব্যৱহাৰ কৰিছে জানো না কৰা, এইটো এনেকৈ টোপলৈকে গ'ল নহয় হয় হয় এইটো তললৈকে আহিলে ন এইটো এনেধৰণে গোটেই জাপিটো মানে নাহৰ পাতে হেৰি কৰি দিব এইটো এনেধৰণে, তাৰপিছত আকৌ ইয়াত বেলেগ তলৰ পৰা তাত কৰি পিনি এটা হেৰি টুপ এটা বনোৱা হ'ব, তাৰপিছত এইটো কাৰোবাৰ কৰাৰ পিছত এনেকুৱা এটা ওপৰত ওপৰত এনেকে দি দিব হাঁচা মাৰি দিব, এতিয়া গম পালে এই তাৰ আঁকি দিলোঁ এইটো আপোনাৰ মানে এতিয়া কওকচোন এইটো মানে কিমান বছৰ যোৱা চান্স কিমান বছৰ মানে ভালদৰে ব্যৱহাৰ কৰে এজন মানুহে মানে বিশ বাইছ বছৰ গুচি যাব, কাৰণ এইটো একদম বাঁহৰ বাঁহৰ একেবাৰে নেচাৰেল দেখিছে ইয়াত বাঁহ নাহৰ পাত আমাৰ এইটো এতিয়া বাৰ বছৰ ওপৰ হ'ল, এইটো বাৰ বছৰ ৰানিং চলি আছে বুলি কৈ আনিছোঁ, গতিকে মানে আৰু এটা মই ইয়াত আপুৰুগীয়া সম্পদ পালোঁ যোনটো আমাৰ বিলুপ্তি পথত গৈ আছে, এইটো এডাল কি বহুত এইটো চিন এডাল হৈছে মাখি মৰা, মাখি আগতে খুব ওলাই নহয় আগতে আমাৰ ককাহঁতে এটা দেখোঁ এডালে এনেকৈ থাপ কেনে মাখিটো মাৰে আৰু এইটোৰ পৰা মাখিটো কেতিয়াও বাচি যাব নোৱাৰে, গতিকে আজিৰ পৰা বহুতখিনি কথা গম পালোঁ মই, এইখিনি ভিডিঅ'টো বহুত দীঘলীয়া হ'লে আপোনালোকে চায়ো ভাল নাপাব, মই আপোনাৰ নিশা আপাক চবকে বহুত বহুত ধন্যবাদ জনাইছোঁ, আপোনালোকে আৰু যিসকলে ভিডিঅ'টো হেৰি কৰাৰ পিছত এইটো এনেধৰণে টুপটো বেটেৰে বা বাঁহৰ চুচেৰে সেইবোৰ কৰি দিলে দেখিবলৈ ভাল, বেটো ব্যৱহাৰ কৰা হৈছে ন, বেট বহুত দিন যায় আমি গম পাওঁ,
গতিকে এখিনি ইমানখিনি মোক জনাবে বহুত বহুত ধন্যবাদ জানালো আৰু ভিডিওটো ইয়াকে কয় মই সামৰণি মাৰিছোঁ আপোনালোকে যদি মোক ভিডিওবিলাক চাই ভাল পাইছে লাইক কমেন্ট জনাব আৰু মোক ভুলবিলাক কমেণ্টত আঙুলিয়াই দিব আৰু ভিডিওবিলাক শ্বেয়াৰ কৰিবলৈ নাপাহৰিব মোৰ চেনেলটো ছাবস্ক্রাইব কৰিব আপোনালোকৰ মৰমবিলাক দিব তাকে কৈ আজি ভিডিওটো মই ইয়াতে সামৰণি মাৰিছোঁ ধন্যবাদ।